নমস্কাৰ সকলোকে, স্বাগতম জানাই ষ্টুডিঅ'ত মই জাহ্নৱী। ই ৰিক্সা আবেদনৰ নামত আপোনাৰ পৰা ধন বিচাৰিছে নেকি? এফালে যদি চৰকাৰে বিনামূলীয়াকৈ ই ৰিক্সা চিলাই মেচিন প্ৰদান কৰিছে, আনফালে আকৌ একাংশ ইয়াৰ আবেদনৰ নামত সাধাৰণ লোকক লুটিবলৈ আৰম্ভ কৰিছে। সংখ্যালঘু লোকৰ পৰা উৎকোচ বিচাৰিছে এইবাৰ গাঁও প্ৰধানে, আৰু গাঁও প্ৰধানৰ বিৰুদ্ধে উত্থাপন হৈছে এই গুৰুতৰ অভিযোগ। আৰু এই সন্দৰ্ভত ধন লোৱাৰ দৃশ্য ইতিমধ্যে কেমেৰাত বন্দী হৈছে। বিনামূলীয়াকৈ ই ৰিক্সাৰ আবেদনৰ বাবে সংখ্যালঘুৰ পৰা গাঁও প্ৰধানে লৈছে ধন। আবেদনৰ বাবে প্ৰয়োজন হোৱা চাৰ্টিফিকেটৰ নামত আৰম্ভ হৈছে ধনৰ বেহা। টকা নিদিলে চাৰ্টিফিকেট নিদিয়ে এজন গাঁও প্ৰধানে, আৰু গাঁও প্ৰধান এজনৰ বিৰুদ্ধে যিহেতু এইদৰে উৎকোচ লোৱা বুলি অভিযোগ উত্থাপন হৈছে, গাঁও প্ৰধানে ধন লোৱাৰ দৃশ্য বন্দী হৈছে কেমেৰা। হাটশিঙিবাৰীৰ গাঁও প্ৰধান ছাইদুল ইছলামে ধন লোৱাৰ দৃশ্য কেমেৰাত বন্দী হৈছে, আৰু ছাইদুল ইছলামৰ বিৰুদ্ধে যিহেতু এইদৰে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে, বিনামূলীয়া ই ৰিক্সা আৰু চিলাই মেচিন আবেদনৰ বাবে প্ৰয়োজন হয় চাৰ্টিফিকেটৰ। টকা নিদিলে চাৰ্টিফিকেট নিদিয়ে ছাইদুল ইছলামে। এঘাৰ নং লাটৰ গাঁও প্ৰধান ছাইদুল ইছলামৰ বিৰুদ্ধে উত্থাপন হৈছে এই ভয়ংকৰ অভিযোগ। ই ৰিক্সা আৰু চিলাই মেচিনৰ বাবে সংখ্যালঘুৰ পৰা চৰকাৰে বিচাৰিছে আবেদন, আৰু এই আবেদনৰ সুযোগ লৈছে এতিয়া গাঁও প্ৰধান ছাইদুল ইছলামে। আৰু এইদৰে এই যি ধন লোৱা দৃশ্য, সেই সমগ্ৰ দৃশ্য এই কেমেৰাত বন্দী হোৱা দেখিবলৈ পোৱা গৈছে এইজন গাঁও প্ৰধান ছাইদুল ইছলাম। ছাইদুল ইছলামে সংখ্যালঘু লোকৰ পৰা ধন বিচৰা বুলি অভিযোগ উত্থাপন হৈছে। প্ৰতিগৰাকী সংখ্যালঘু লোকৰ পৰাই ই ৰিক্সা চিলাই মেচিনৰ আবেদনৰ বাবদ এইদৰে ধন বিচাৰিছে বা উৎকোচ বিচাৰিছে বুলি অভিযোগ উত্থাপন হৈছে। যিহেতু ই ৰিক্সা আৰু চিলাই মেচিন যিহেতু সংখ্যালঘু লোকৰ বাবে, যিটো চৰকাৰে এই আঁচনি লৈ আহিছে, আৰু সেই আঁচনিৰ অধীনত ই ৰিক্সা আৰু চিলাই মেচিনৰ বাবে যিসকলে আবেদন কৰিব, সেই আবেদন কৰাসকলে গাঁও প্ৰধানৰ পৰা ল'ব লাগিব এখন চাৰ্টিফিকেট বা এখন প্ৰমাণ পত্ৰ। আৰু এতিয়া সেইখন প্ৰমাণ পত্ৰ বা সেইখন চাৰ্টিফিকেটৰ নামত এইদৰে উৎকোচ বিচাৰিছে, প্ৰতিগৰাকী সংখ্যালঘুৰ পৰা এইদৰে উৎকোচ বিচৰা বুলি অভিযোগ উত্থাপন হৈছে গাঁও প্ৰধান ছাইদুল ইছলামৰ বিৰুদ্ধে। হাটশিঙিবাৰীৰ এঘাৰ নং লাটৰ গাঁও প্ৰধান ছাইদুল ইছলাম আৰু ছাইদুল ইছলামে এই ধন লোৱাৰ দৃশ্য ইতিমধ্যে এইদৰে কেমেৰাত বন্দী হৈ পৰিছে, যিহেতু আবেদনৰ নামত এইদৰে ধন লৈছে। এফালে যদি চৰকাৰে সংখ্যালঘুসকলক বিনামূলীয়াকৈ ই ৰিক্সা বা চিলাই মেচিন প্ৰদান কৰাৰ বাবে যিহেতু আঁচনি উলিয়াইছে, আনফালে কিন্তু একাংশ ইয়াৰ নামত এইদৰে ধনৰ বেহা চলাইছে। আৰু এতিয়া এঘাৰ নং লাটৰ গাঁও প্ৰধান ছাইদুল ইছলামৰ বিৰুদ্ধে এই ভয়ংকৰ অভিযোগ উত্থাপন হৈছে ই ৰিক্সা আৰু চিলাই মেচিনৰ বাবে, যিটো সংখ্যালঘুৰ পৰা চৰকাৰে আবেদন বিচাৰিছে, আৰু সেই আবেদনৰ সুযোগ লৈ প্ৰমাণ পত্ৰ, যিখন প্ৰমাণ পত্ৰ গাঁও প্ৰধানৰ পৰা দিয়া হয়, সেই প্ৰমাণ পত্ৰখনৰ বাবদ এইদৰে ধন বিচাৰিছে। প্ৰতিগৰাকী সংখ্যালঘুৰ পৰা এইদৰে ধন বিচাৰিছে ছাইদুল ইছলামে, আৰু ছাইদুল ইছলামৰ বিৰুদ্ধে যিটো এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ইয়াৰ পূৰ্বেও ছাইদুল ইছলামৰ বিৰুদ্ধে এনেধৰণৰ বহু অভিযোগ উত্থাপন হৈছে, আৰু তাৰপিছত এইবাৰ পুনৰ ছাইদুল ইছলামৰ বিৰুদ্ধে আন এক অভিযোগ সাঙুৰি লৈছে ছাইদুল ইছলামক। আৰু এইবাৰ অভিযোগটো হৈছে ই ৰিক্সা আৰু চিলাই মেচিনৰ বাবদ, ই ৰিক্সা আৰু চিলাই মেচিনৰ আবেদনৰ ক্ষেত্ৰত সংখ্যালঘুসকলক যে আবেদন কৰিবলৈ কোৱা হৈছিল, সেই আবেদনৰ বাবে প্ৰয়োজন হৈছে প্ৰমাণ পত্ৰ বা চাৰ্টিফিকেটৰ, আৰু সেই প্ৰমাণ পত্ৰ বা চাৰ্টিফিকেটখন দিয়াৰ নামত এতিয়া গাঁও প্ৰধানগৰাকীয়ে এইদৰে সকলোৰে পৰা, সংখ্যালঘুসকলৰ পৰা লৈছে ধন। আৰু এঘাৰ নং লাটৰ গাঁও প্ৰধান ছাইদুল ইছলাম আৰু ছাইদুল ইছলামৰ বিৰুদ্ধে এই ভয়ংকৰ অভিযোগ উত্থাপন হৈছে, ধন লোৱা বুলি গুৰুতৰ অভিযোগ উত্থাপন হৈছে, আৰু এই যি ধন লোৱা দৃশ্য, এই সমগ্ৰ দৃশ্য এইদৰে এতিয়া কেমেৰাত বন্দী হৈছে। আৰু এতিয়া ছাইদুল ইছলামৰ বিৰুদ্ধে উপযুক্ত শাস্তিৰ দাবী জনাইছে বা উপযুক্ত শাস্তিৰ দাবী উত্থাপন কৰিছে, যিহেতু এইদৰে ধন লৈছে প্ৰতিগৰাকী সংখ্যালঘুৰ পৰা এইদৰে ধন বিচাৰিছে ছাইদুল ইছলামে, আৰু আবেদনৰ নামত এইদৰে যি ধনৰ বেহা পাতিছে বা ধনৰ বেহা যি মিলি বহিছে ছাইদুল ইছলামে, ছাইদুল ইছলামৰ বিৰুদ্ধে এই ভয়ংকৰ অভিযোগ উত্থাপন কৰি এতিয়া ছাইদুল ইছলামৰ বিৰুদ্ধে শাস্তিৰ বাবে দাবী উত্থাপন কৰিছে, বা এই সমগ্ৰ ঘটনা সন্দৰ্ভত কি ব্যৱস্থা গ্ৰহণ কৰিব, চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিব, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু টকা নিদিলে চাৰ্টিফিকেট নিদিয়ে এইজন গাঁও প্ৰধান ছাইদুল ইছলামে, হাটশিঙিবাৰী এঘাৰ নং লাটৰ গাঁও প্ৰধান ছাইদুল ইছলাম, আৰু যিহেতু সংখ্যালঘু লোকসকলৰ বাবে যিহেতু চৰকাৰে এই বৃহৎ আঁচনি লৈ আহিছিল, যি আঁচনিৰ জৰিয়তে বিনামূলীয়াকৈ ই ৰিক্সা চিলাই মেচিন দিয়া হ'ব বুলি কোৱা হৈছিল, আৰু তাৰ বাবে সংখ্যালঘুসকলক আবেদন কৰিবলৈ কোৱা হৈছিল, কিন্তু সেই আবেদনৰ বাবে প্ৰয়োজন হয় গাঁও প্ৰধানৰ পৰা এখন চাৰ্টিফিকেট বা প্ৰমাণ পত্ৰ। আৰু এতিয়া সেই প্ৰমাণ পত্ৰখনৰ বাবদ এনেদৰে একাংশ সংখ্যালঘুৰ পৰা ধন লৈছে এইজন গাঁও প্ৰধান ছাইদুল ইছলামে, আৰু ধন লোৱাৰ বাবে এতিয়া এইদৰে এই যে সমগ্ৰ দৃশ্য, ধন লোৱাৰ দৃশ্য এয়া কেমেৰাত বন্দী হৈছে।
ধনৰ বেহামেলি বহিছে। এতিয়া এইজন ছাইদুল ইছলামে ইয়াৰ পূৰ্বেও ছাইদুল ইছলামৰ বিৰুদ্ধে কেইবাটাও গুৰুতৰ অভিযোগ আছিল আৰু তাৰপিছত পুনৰ অন্য এটা অভিযোগ এতিয়া সাঙুৰি খাইছে ছাইদুল ইছলামৰ সৈতে। আৰু এইবাৰ ই ৰিক্সা চলাই মেচিন আবেদনৰ বাবদ এইদৰে ধন লৈছে বুলি অভিযোগ উত্থাপন হৈছে ছাইদুল ইছলামৰ বিৰুদ্ধে। আৰু এইদৰে ধন লৈ একাংশ লোকক লুটাৰ পন্থা হাতত অৱলম্বন কৰিছে বা হাতত লৈছে ছাইদুল ইছলামে। আৰু যিহেতু এতিয়া এইদৰে এই যি দৃশ্য, সমগ্ৰ দৃশ্য যিহেতু কেমেৰাত বন্দী হৈছে, তেনেস্থলত এই যি ছাইদুল ইছলাম, ছাইদুল ইছলামৰ বিৰুদ্ধে এতিয়া এইদৰে অভিযোগ উত্থাপন কৰি শাস্তি দাবী উত্থাপন কৰিছে বা এই সমগ্ৰ ঘটনা সন্দৰ্ভত এইজন গাঁও প্ৰধানৰ ব্যৱস্থা কি হ'ব, চৰকাৰ বা প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিব, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হোৱা দেখিবলৈ পোৱা গৈছে। কিয়নো এফালে যদি ই ৰিক্সা চিলাই মেচিন বিনামূলীয়াকৈ প্ৰদান কৰাৰ বাবে চৰকাৰে বৃহৎ আঁচনি হাতত লৈছে, আনফালে আকৌ একাংশই এইদৰে আঁচনিৰ নামত বা এইদৰে আবেদনৰ নামত সংখ্যালঘু লোকসকলৰ পৰা এইদৰে ধন বিচৰা পৰিলক্ষিত হৈছে। তেনেস্থলত এতিয়া এইজন গাঁও প্ৰধানৰ বিৰুদ্ধে চৰকাৰ বা প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিব বা কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে নাই, বা তেওঁ যি কাম কৰিছে দুৰ্নীতি, এই দুৰ্নীতিৰ তেওঁ শাস্তি পাবনে নাই, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু এফালে যদি চৰকাৰ প্ৰশাসন দুৰ্নীতিৰ বিৰুদ্ধে হস্তক্ষেপ হৈ উঠা দেখিবলৈ পোৱা গৈছে, আনফালে আকৌ এচাম লোকে এইদৰে সুবিধাবাজি কৰিছে বা সুবিধা বুজি এইদৰে একাংশ লোকৰ পৰা ধন লোৱা পৰিলক্ষিত হৈছে। আৰু যিসকল সংখ্যালঘুৱে ই ৰিক্সা চিলাই মেচিনৰ বাবে আবেদন কৰিবলৈ প্ৰমাণ পত্ৰ বিচাৰি বা চাৰ্টিফিকেট বিচাৰি গাঁও প্ৰধানৰ ওচৰলৈ আহিছে, এইজন হাতিনিমাৰী গাঁও প্ৰধান ছাইদুল ইছলামৰ ওচৰলৈ আহিছে, প্ৰতিগৰাকী সংখ্যালঘুৰ পৰাই এইদৰে উৎকোচ বিচাৰিছে বা ধন বিচাৰিছে ছাইদুল ইছলামে। আৰু ধন লোৱা এইযোৰ দৃশ্য, এই সমগ্ৰ দৃশ্য এতিয়া এইদৰে বন্দী হৈছে কেমেৰাত। মানে আজকে রাতেপা মানে সরকারি মানে এডভার্টাইজমেন্ট সাইট আবিষ্কার কারণে মানে এডভার্টাইজমেন্ট সাইখে আমি গাঁওভরা তাদের গলো, মানে এরা মানে এপ্লিকেশন লাগে, এপ্লিকেশন তাক দিল, মানে গাঁওভরা সার্টিফিকেট লাগে, সার্টিফিকেট দিয়ে মানে ইরিস্কার এপ্লাই করব লাগে। যাওয়ার পিছত মানে ই মানে তাক দিল, আমি এপ্লিকেশন দিল, দেওয়ার পিছত হি লিখিলে, লিখিখ মোক দিলে, দিয়ে পয়সা বিচারিয়ে, পয়সা বিচারিতে মই কোনো তাক রাতেপা পয়সা মই লৈ অহা নাই, পয়সা যেতিয়া কলো থাপ মারি আমার পর কাগজখন ললে, মোর আগত দিছিলে কাগজখন আগতে, লওয়ার পিছত মানে কাগজখন ললে, লওয়ার পিছত মানে তাতে আমার উপায়হীন হল, মানে কাগজখন লাগে যেতিয়া ললে কাগজখন আর পয়সা দিবই লাগিব, তেতিয়া মই পয়সা মোর তাত নাই, বেলেগের পর ধার ললো, ওইখানে তাক দিল, দেওয়ার পিছত মানে তাক কলো বোলে পয়সা নেওয়া তো কোনো মানে হেৰি নাই, মানে আইনিভাবে তো পয়সা নাই, পয়সা ললে মোক রিসিপ্ট দিব লাগিব, রিসিপ্ট দিয়া নাই, কি কৈছে মানে বহিখন ললে বহিখন খরচা আছে, সরকারে মোক বেতন নিদিয়ে, তো পয়সা লবই লাগিব, তো মোর পুরা ভিডিও আছে, আপনার কোরমান সবকে লোক ভিডিও আছে, তো তারপর মই পয়সা দিলো, দিয়েখানে তাক কলো বোলে পয়সা তো লওয়ার মানে কোনো ই নাই, হেৰি তুমি একটা কাম করব, কলে পয়সা তো দিম আর পিছত লট নম্বর 11, তার নাম হচ্ছে ছাইদুল ইসলাম, তো খালি মোরে পড়া পয়সা লওয়া নাই, একদম সকল মানুষের পড়া পয়সা লয়েছে, একদম যি যোনে যি কাম বিচারি যায় পয়সা নহলে তার কামে নকরে, তো আমি সরকারকে এটাই দাবি জানাও, তাতে বিহত ব্যবস্থা লয় আর প্রশাসনক জানাও যে বিহত ব্যবস্থা লয় তার মানে কিবা এটা করে, নহলে আমি আইনের ব্যবস্থ হম বলে কি হয়েছে। মানে আজকে রাতেপা মানে সরকারি মানে এডভার্টাইজমেন্ট সাইট আবিষ্কার কারণে মানে এডভার্টাইজমেন্ট সাইখানে আমি গাঁও ঘুরে মানুষ গাঁও ঘুরার উপর বহুত নির্ভরশীল, তো মানুষে আমি কই ভাই রে মাছ চাই, আমার আরে কাগজ কি কাগজ নেই, কাগজ দিয়ে যদি দেও সাত সাত পাবে, আর কাগজ নেওয়া তো দুই দিন ভুলে পাবে, যেটা হয় না না নিয়ম, মানুষের সবাই এক দুইটা চা খাওয়ার জন্য সবাই দেওয়ার ইচ্ছুক, কিন্তু সবার অল্প একটু মানে বস্তুটা
হেল্প করলে কর্পোরেশন করলে ভালো হবে এই যে কোবেন স্যার তুই আনলি না ভাই করি তুমি তো হোয়াটসঅ্যাপ করতে এটা তো দহন মারে ভাই না না আপনাকে আপনার কামত ব্যস্ত থাকেন আপনি তো এই জিনিসগুলো তো সার্কেল অফিসার যা চেক করো আর হ্যাঁ সন্ধ্যা হলে একলা চেক করে তো ভাই এটা কষ্ট না লাগু নাই না না লাগে এটা সেট লাগে কিন্তু না লাগে নিয়ম অনুযায়ী লাগে ঠিক হবো নিয়ম না না সিসি ভাই ভাই স্কুলে জমা হলো